Welcome to my channel Education Assam. To get latest information, make sure you like, comment and subscribe to my channel. Cotton University admission notification ahi goise aru apnaloke etia apply koriba pare. Mane bahute apply kori asile HS admissioner karone Darpan portalot namtu oha nasil kintu etia ahi goise jehetu bahut din hol oha hei karone moi gutei kin details apnalokok ei notification pora janai asu je science background june admission lobo bisarise 320 seats available hobo in 4 section arts or karone 120 seats in 1 section আৰু সাবজেক্ট কম্বিনেশনৰ কাৰণে মই এটো ভালকে ডিটেইলছত প্লিজ আপোনালোকে স্কিপ নকৰিব হায়াৰ সেকেন্ডাৰী সায়েন্সৰ কাৰণে ইংলিশ আৰু ইভিএস কম্পালসৰি হয় only for HS first year EVS is compulsory আৰু MIL আপোনালোকে আসামিজ বেঙ্গলি বড়ো হিন্দি যিকোনো লব পাৰে অল্টাৰনেটিভ ইংলিশও লব পাৰে MIL ৰ ঠাইত আৰু তাৰ পাছত যিকোনো অপচনেল আপোনালোকে সিলেক্ট কৰিব পাৰে ইলেক্টিভ সাবজেক্ট হিচাপে যেনেকৈ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি তেনেকৈ ম্যাথমেটিক্স বা বায়োলজিৰ ঠাইত স্ট্যাটিস্টিক্স কম্পিউটাৰ সায়েন্স এন্ড এপ্লিকেশন এনি অফ দিস মানে চাৰিটাৰ পৰা যিকোনো এটা লব পাৰে আৰু এজন ষ্টুডেন্টে মিনিমাম 3 to maximum 4 elective subject choose koribo pare aru HS arts or khetrotu same English aru EVS compulsory subject thakibo first year karone EVS compulsory MIL subject Assamese Bengali Boro jikunu lobo pare Hindi lobo pare alternative English lobo pare aru maximum 3 to maximum 4 subject elective hisabe lobo pare aru minimum 3 subject apnaloke choose koriba pare from pool A political science economics education logic and philosophy tare pora jikunu duta subject apnaloke choose koriba pariba pool B pora jikunu eta mathematics othoba history pool C pora anthropology advanced bengali geography persian tenekwa subject apnaloke choose koriba pariba any one Pool A পরা 4টা সাবজেক্ট এজন স্টুডেন্টে লব পারে পুল এর পরা 3টা বি এর পরা এটা পুল সি এর পরা এটা পুল এ এর পরা দুটা এনেকে আপোনালোকে সাবজেক্ট কম্বিনেশন কৰিব পাৰে ফৰ এক্সাম্পল ইয়াতে ধুনিয়াকে সাবজেক্ট কম্বিনেশন দিয়া আছে তাৰ পাছত কিছুমান সাবজেক্টত বহুত কম সিট আছে তো নাম্বার অফ সিট ফৰ সায়েন্স এন্ড আর্টস স্টুডেন্ট ইয়াতে ধুনিয়াকে বুজাই দিছে এন্থ্ৰোপলজিৰ কাৰণে 25টা আৰ্টছৰ স্টুডেন্ট কম্পিউটাৰ সায়েন্সৰ কাৰণে সায়েন্সৰ 22টা আৰ্টছৰ 8 জনক লব জিওগ্ৰাফিৰ পৰা 50 seats available আছে আৰ্টছ ষ্টুডেন্টক দিয়া হ'ব স্ট্যাটিস্টিক্সৰ কাৰণে 36 সায়েন্স আৰু 14 আৰ্টছ ষ্টুডেন্টৰ কাৰণে available আছে কিবা যদি টেকনিক্যাল ইস্যু পায় তেনে হলে আপোনালোকে হেল্প ডেস্ক নম্বৰ আৰু ইমেইলত কন্টাক্ট কৰিব পাৰে তাৰ পাছত এডমিশন প্ৰসিডিউৰ মোৰ চেনেলত ভিডিও আছে মই ডেসক্ৰিপচন বক্সত আপোনালোকক ভিডিওৰ লিংকটো দি দিম কেনেকে দৰ্পণ পৰ্টেলত গৈ ৰেজিষ্টাৰ কৰে লগইন কৰে কেনেকে এপ্লাই কৰে গুটেইখিনি তাৰ পাছত কটন ইউনিভাৰ্সিটিৰ নামটো বহুত দিন আহা নাছিলে কিন্তু এতিয়া যেহেতু আহি গৈছে সেই কাৰণে আপোনালোকে মেৰিট লিষ্ট আহাৰ আগে গুটেইখিনি আপোনালোকৰ ডকুমেন্টস ৰেডি কৰি থৈ দিব আৰু এইটো দুটা স্টেপত যেহেতু কমপ্লিট হয় সেই কাৰণে সেকেন্ড step to very important after applying in Darpan the candidate must fill up and submit the online application of Cotton University through the higher secondary tab in the website Cotton University official website et goi apnaloke ako form khon fill up koribo lagibo aru submit koribo lagibo hetu সম্পূৰ্ণ অনলাইন হ'ব অফলাইন কোনো প্ৰসিডিউৰ নাই দৰ্পণত এপ্লাই কৰা পাছত আপোনালোকে 300 rupees এটা পে কৰিব লাগিব যেতিয়া এপ্লিকেশন কমপ্লিট হৈ যায় আপোনাৰ সাকসেসফুলি সাবমিট কৰাৰ পাছত UPI বা ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড যিকোনো অনলাইন মেথডেৰে আপোনালোকে পে কৰিব পাৰে আৰু ডকুমেন্টস ৰিসেন্ট পাসপোর্ট সাইজ ফটোগ্ৰাফ অফ দা ক্যান্ডিডেট যিজন ষ্টুডেন্টে এপ্লাই কৰিব তেওঁৰ ফুল সিগনেচাৰ পাসপোর্ট সাইজ ফটোগ্ৰাফ 10+2 মার্কশিট লাগিব কাস্ট সার্টিফিকেট ডমিসাইল সার্টিফিকেট যদি দৰকাৰ হয় আপোনালোকৰ আছে দিব ইনকাম সার্টিফিকেট লাগিব যদি ফি ওয়েভাৰ স্কিমত এপ্লাই কৰিব বিচাৰে আৰু ইনকাম এন্ড এসেস সার্টিফিকেট লাগিব যদি EWS ক্যাটাগরিত পৰে গেপ সার্টিফিকেট দিব লাগিব যদি ক্যান্ডিডেটসে 3 বছৰতছে বেছি গেপ দিছে তেতিয়াহলে কাউন্সিলৰৰ পৰা আনিব লাগিব গেপ সার্টিফিকেট আৰু যদি কম হয় আপোনালোকে এফিডেভিট সাবমিট কৰিলেও হৈ যায় ৰিজাৰ্ভেশন ৰুলস আপোনালোক সকলোৱে জানে গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ ৰুলস আছে কিছুমান সেই ৰুল মতে ক্যাটাগৰিখিনি কিছুমান ৰিজাৰ্ভেশন দিয়া হৈছে আৰু এতিয়া নতুন এখন যে এডমিশন নোটিফিকেশন আহিছিলে 26 এপ্ৰিলত হেতু সাম দুটা স্টেপত আপোনালোকে এপ্লাই কৰিব পাৰে যিকোনো মানুহে এতিয়ালৈকে গম পোৱা নাই কেনেকৈ এপ্লাই কৰিব লাগে মই বাৰে বাৰে কৈছো দৰ্পণ পৰ্টেলত গৈ আপোনালোকে darpan.aseconline.in ত গৈ কটন ইউনিভাৰ্সিটি সিলেক্ট কৰিব আৰু কেনেকৈ কৰিব লাগে এপ্লাই মোৰ চেনেলত ভিডিও আছে মই দি দিম
আফটাৰ এপ্লাইং ইন দৰ্পণ আপোনালোকে কৰিব লাগিব অনলাইন ফৰ্ম এখন সাবমিট হেতু কটন ইউনিভাৰ্সিটিৰ অনলাইন ৱেবসাইটত যাব লাগিব তেতিয়াহে পাৰিব আৰু হেতু অপচন ইয়াতে ধুনিয়াকে বুজাই দিছে লিখি দিছে স্টেপ বাই স্টেপ সো আপোনালোকে ভুল নকৰিব আৰু কিবা যদি জানিব লগিয়া থাকে আপোনালোকে প্লিজ কমেন্ট কৰিব মই হেতু ওপৰত ভিডিও বনাই দিম কটন ইউনিভাৰ্সিটিত ৰেজিষ্টাৰ কৰিবৰ কাৰণে ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম দিব মোবাইল নম্বৰ ইমেইল আৰু এটা ক্যাপচা কোড থাকে হেইটো নম্বৰ দিয়া পাছত ওটিপি দিব লাগিব যেটো আপোনাৰ মোবাইল নম্বৰত আহিব তাৰ পাছত গো টু লগ ইন কৰাৰ পাছত আপোনালোকে ধুনিয়াকে পেমেন্ট কৰি এপ্লিকেশনটো ফৰ্মটো ফিল আপ কৰি সাবমিট কৰিব পাৰিব আৰু দৰ্পণ পৰ্টেলত আপোনালোকক লাষ্ট ডেট দিয়া হৈছে 2 মে 2024 আৰু মেৰিট লিষ্ট উলাব 3 তাৰিখে 4 তাৰিখৰ লৈকে থাকিব আৰু প্ৰভিজনাল সিলেকশন লিষ্ট ৱেটিং লিষ্ট থাকিব 5 তাৰিখে আহিব কিন্তু 10 তাৰিখলৈকে হেতু ভ্যালিড হ'ব 6 তাৰিখৰ পৰা 8 তাৰিখৰ ভিতৰত একসেপ্ট কৰিবৰ কাৰণে অপচন দিব যিকোনো কলেজত আপোনালোকে এডমিশন ল'ব বিচাৰিছে তাৰ এটা আপোনালোক কনফাৰ্মেশন দিবৰ কাৰণে টাইম দিয়া হ'ব তাৰপিছত কলেজৰ ফালৰ পৰা কনফাৰ্মেশন দিব 9 তাৰিখ বা 10 তাৰিখৰ ভিতৰত হেতু সব অনলাইন হ'ব আৰু দৰ্পণ পৰ্টেলত আপোনালোকে নিজে গৈ চেক কৰি থাকিব যেহেতু ইয়াতে বহুত নটিফিকেশন আহি থাকে ৰিসেন্ট কি নটিফিকেশন আহিছে চাব পাৰিব ইয়াত আৰু টেকনিক্যাল সাপোৰ্টৰ কাৰণে ইয়াতে ধুনিয়াকে আপোনালোকক কন্টাক্ট নম্বৰ দিয়া হৈছে হেইখিনি কন্টাক্ট কৰিব পাৰিব লগতে মেইল এটাও দিয়া হৈছে ইমেইলতো কন্টাক্ট কৰি লব যদি ভিডিওটো ভাল লাগিছে then like share and subscribe to my channel and thank you so much for watching till the end bye bye